নমস্কাৰ মই জিতুমণি পুনৰ স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ আৰু আজি মই গৈছোঁ গুৱাহাটীত কিয় গম পাইছে আপোনালোকে মোৰ ষ্টেটাছ চাই যে আজি অসম মেজিক ডে হয় মানে 10 আগষ্ট আজি অসম মেজিক ডে আৰু ভিডিঅ' প্ৰথমতে কৈ ল'ব বিচাৰিছোঁ যে সকলোকে মোৰ ফালৰ পৰা মেজিক ডে শুভেচ্ছা আৰু অভিনন্দন জনাইছোঁ আৰু আজি বিক্ৰম দা অসমৰ যাদু সম্ৰাট বিক্ৰম দাই এটা ডাঙৰ অনুষ্ঠান আয়োজন কৰিছে গুৱাহাটীত হ'ব তো তাত গৈ আছোঁ তাত নিমন্ত্ৰণ জনাইছে ইমান ধুনীয়াকৈ ভাল লাগিছে আৰু সকলো অসমত যিমান মেজিচিয়ান আছে সকলো মেজিচিয়ান আজি আহিব একেলগ হ'ম আৰু আমি কিছুমান আলোচনা কৰিম বা তাত কিবাকিবি দিয়া হ'ব আৰু গতিকে আপোনালোকক দেখাই আছোঁ গোটেইখিনি আৰু চাওক এতিয়া বৰ্তমান আছোঁ ষ্টেচনত আৰু বতৰ একদম বেয়া মানে বৰষুণ দি আছে এয়া চাওক এফালে পূৰা বৰষুণ খুবেই ভাল লাগিছে অসম যাদু দিৱস আৰু অসম যাদু দিৱস প্ৰত্যেকজন যাদুঘৰৰ বাবে এটা স্পেচিয়েল দিন এটা বিশেষ দিন জন্মদিন যিহেতুকে আমাৰ যাদু মুকুট দুৰ্গা দাসৰ কথা সকলোৱে জানে যিসকল জ্যেষ্ঠ ব্যক্তি আছে অসমত সকলোৱে দুৰ্গা দাসৰ কথা জানে দুৰ্গা দাসে অসমৰ যাদুকলাক মঞ্চৰূপ দিছিল আৰু সেই মঞ্চৰূপ হয়তো আজি আমি তাৰে অংগী তেওঁ যদি সেইখিনি সময়ত সেইখিনি নকৰিলেহেঁতেন আমি আজি হয়তো ইয়াতে এনেকৈ যাদুৰ ৰূপটো নাপালোহেঁতেন তেখেতক কুঁৱৰী তেওঁৰ জন্মদিনটো আমি উদযাপন কৰোঁ অসম যাদু দিৱস হিচাপে সেয়েহে প্ৰত্যেকজন যাদুপ্ৰেমীক প্ৰত্যেকজন যাদুশিল্পীক এই দিনটো উদযাপন কৰিবলৈ অনুৰোধ জনালোঁ আৰু সকলোৱে আজি ইমান সকলোৱে আহি উদযাপন কৰিছে আৰু যিসকলে যাদু কুঁৱৰ উপাধি যাদুকুঁৱৰী উপাধি যাদু মুকুট যাদু ৰত্ন ইত্যাদি উপাধি পাইছে তেওঁলোকলৈ শুভেচ্ছা আগবঢ়াইছে থেংক ইউ বহুত বহুত আৰু মোৰ চেনেলৰ বিষয়ে কি কওঁ অলপ খুব ভাল চেনেল খুব ইনফৰ্মেটিভ চেনেল আৰু মেজিকবোৰ বৰ ধুনীয়া হয় খুব লাইভলি হয় আৰু মই আপোনালোকৰ আশীৰ্বাদ কৰি আছোঁ তাকে খুব ভাল আৰু ছাবস্ক্ৰাইব কৰিব আৰু লগতে আপোনালোকে প্ৰচাৰ কৰক যাদুঘৰ জিতুমণি আৰু এনেধৰণে যাদুঘৰ জিতুমণি আগবাঢ়ি গ'লে যাদুঘৰৰ পৰা যাদুকোঁৱৰ হ'বলৈ বেছি সময় নালাগিব যাদুকোঁৱৰৰ পৰা যাদু মহাৰথী হ'বলৈ বেছি সময় নালাগিব আশা কৰিছোঁ যাতে আগুৱাই যাওক যাদুঘৰ জিতুমণি আৰু আকাশ চুই যাদুৰ ইতিহাসত ননৰ কাম কৰক থেংক ইউ বিক্ৰম দা বহুত ভাল লাগিল আৰু প্ৰিয়ম দা তো প্ৰিয়ম দা কি ক'বা আজি মেজিক দিৱস উপলক্ষে মেজিক দিৱসলৈ আহিলোঁ ভাল লাগিলে বহুত ভাল লাগিলে তো বহুত মানুহ আহিছিলে গোট খাইছিলে বহুত বেলেগ বেলেগ জ'নৰ পৰা মানুহ আহিছিলে তো সেইকাৰণে ভাল লাগিলে লগ পাই পেলাই তো বঁটা বিতৰণ কৰিলে তো আজি যিটো মানে ফাৰ্ষ্ট টাইম লগ পাইছোঁ ফাৰ্ষ্ট টাইম নহয় আগতে এবাৰ লগ পাইছোঁ মিছা মানে কথা পতা ইমান কথা পতা নাছিলে মোৰ লগত হাই হেল্লো অৰ্জাষ্ট আৰু এতিয়া মানে অকণমান ভালদৰে কথা পতা হেৰি হৈছোঁ তো যিটুমণিয়ে এতিয়া মেবি ইউটিউবৰ কাৰণে কৰি আছে তো তাৰ ভিডিঅ' লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব তো বহুত ভাল ভাল মিউজিক বনাই আছে মই আৰু এটা কথা কওক খুব কম দিনৰ ভিতৰত যোৰহাট গৈ আছোঁ মই গতিকে যোৰহাট গ'লে লগ পাম চিয়'ৰ নিশ্চয় আহিব যোৰহাট গৈ আছোঁ বাৰু তো আপোনালোকে চাব দেখা পাব তেতিয়া ব্লগবিলাক যোৰহাট গৈ আছোঁ চাব আপোনালোকে বিক্ৰম দাক দেখালোঁ মই আৰু এতিয়া মোৰ লগত আছে সুস্মিতা বা মেজিক ডে বা সুস্মিতা বুলি সকলোৱে জানে আৰু সুস্মিতা বা কি ক'বা আজি মোৰ চেনেলত মেজিক ডে উপলক্ষে আজি চাগে ফাৰ্ষ্ট টাইম যিটুমণি আহিছে মেজিক ডেত আমি সদায় নিমন্ত্ৰণ কৰি থাকোঁ কিন্তু মেজিক ডেত আজি আহিছে সৌভাগ্য হৈছে আমাৰ এৱাৰ্ডো পাইছে চ' কংগ্ৰেচুলেশ্যন আৰু পাৰ্টিটো খাব লাগিব আপোনালোকে ধৰিব পাৰ্টিটোৰ কাৰণে আৰু হয় পাৰ্টিটোৰ কাৰণে ধৰিব আপোনালোকে আৰু বাকী খুব ভাল লাগিছে আজি সকলো মেচিয়ান আজি আমি একত্ৰিত হৈছোঁ আমি সকলো মেচিয়ান কৰি আজি মেজিক ডে আমি চেলিব্ৰেট কৰিছোঁ গতিকে খুব ভাল লাগিছে আপোনালোকেও সকলোৱে সহযোগ কৰি থাকিব আৰু সকলোকে যদিও আপোনালোক যাদুঘৰ নহয় কিন্তু কোনোবা কোণত আপোনালোক নিজকে এজন যাদুঘৰ বুলি প্ৰতিষ্ঠা কৰিব গতিকে আপোনালোককো মোৰ ফালৰ পৰা অসম যাদু দিৱসৰ শুভেচ্ছা মোৰ ফালৰ পৰাও আপোনালোকে থাকিল বা বৰ দীঘলীয়াকৈ নকওঁ আজি সঁচাকৈ অনুষ্ঠানত উপস্থিত থাকিবলৈ পাই অশেষ ভাল লাগিছে আৰু বহুকেইজন ব্যক্তিক আজি মঞ্চত লগ পালোঁ সঁচাকৈ সুখী অনুভৱ কৰিছোঁ আৰু বিশেষভাৱে লুৰিন দা আৰু ৰিতিস্মিন দা আছে তেওঁলোকৰ হাতেৰে আজিৰ এই সন্মানটি ল'বলৈ পাই সঁচাকৈ উৎফুল্লিত হৈ পৰিছোঁ আচলতে এনেদৰে যিকোনো অনুষ্ঠানত
ভাষণ দিয়াৰ অভাৱ নাই, অনুষ্ঠান প্ৰায়বোৰ আমি চলাই থাকোঁ, মানে চলোৱাত হ'লে ইমান প্ৰব্লেম নহয়, কিন্তু কিবা এটা ক'বলৈ গ'লে অকণমান খোকোজা লাগি যায়। বিক্ৰম দাক লগ পাইছিলোঁ মই যেতিয়া মায়াত সম্পাদক হিচাপে আছিলোঁ। বিক্ৰম দা ইমান দায়িত্বতাৰে কামবোৰ কৰি যায়, প্ৰতিটো দিনত মায়াৰ অফিচলৈকে বিক্ৰম দা আহে আৰু মায়াৰ অফিচত আহি বিক্ৰম দাই বিভিন্ন ধৰণৰ প্লেনিং কৰে। আৰু বেয়াও লাগে, বিক্ৰম দাই বহুত লছ খাইছে আৰু ভাবিব নোৱাৰাকৈ লছো খাইছে কিন্তু অফিচত আহি, তথাপিতো যে বিক্ৰম দাই ইমান কষ্ট কৰি যাদুৰ এই ক্ষেত্ৰখন মানে প্ৰচাৰ আৰু প্ৰসাৰ কৰাত প্ৰসাৰিত কৰাত যে তেওঁ লাগি আছে। আৰু মই ভাবিছিলোঁ যে তেতিয়াৰ পৰাই প্ৰায় আজি 12-15 বছৰৰ পৰাই মই ভাবি আছিলোঁ যে অকল বিক্ৰম দাই নহয়, যাদুৰ ক্ষেত্ৰখনত যদি কোনোবাই কাম কৰিবৰ কাৰণে আগবাঢ়ি আহে তেতিয়াহ'লেতো শিল্পীসকলে, আমাৰ যিসকল সংগীত শিল্পী আছে বা বিভিন্ন ক্ষেত্ৰৰ যিসমূহ ব্যক্তি আছে, তেনেদৰে যাদুত কিন্তু ভালদৰে মানে এটা আৰ্নিং চ'ৰ্চ এটাও আছে। আৰু মই সেইটো নিজে দেখা পাইছিলোঁ, কলিকতাত মই কিবা এটা কামত প্ৰায় 6 মাহমান আছিলোঁ, তাত যাদুটো ইমান সন্মান কৰে আৰু প্ৰায় মানুহবোৰে যাদুক নিজৰ মানে সন্তানক যাদু শিক্ষাটো দিয়ে, কিন্তু অসমত সেই ব্যৱস্থাটো হৈ উঠা নাছিল। এতিয়াও কিন্তু যথেষ্টখিনি আগবাঢ়িছে আৰু মই ভাবিছিলোঁ যে আমাৰ বাকীবিলাকক আমি কৈ সন্মান কৰাটো ডাঙৰ কথা নহয়, কিন্তু নিজে যিমানবোৰ অনুষ্ঠান পাতোঁ সেই অনুষ্ঠানত যদি বিক্ৰম দাহঁতৰ দৰে মানুহক আমি আমন্ত্ৰণ জনাওঁ আৰু যদি যাদু শিল্পটোক যদি প্ৰসাৰ কৰিব পাৰোঁ, নিশ্চয় অসমৰ এটা উজ্জ্বল দিন আহিব। ধন্যবাদ জ্ঞাপন কৰিছো আমি তেখেতক আসন।